ya amar sir Gaurav sir kakando kaila release aru Dr. Bezua ekhono porichalona ekhono hopuno ekhon cinema আমি আইছো আজি জ্যোতিষিত্র বনত গতিকে হেক নিশ্চাত ত্যাগ কৰিছে আজি আমাৰ অসমৰ জনপ্ৰিয় অভিনেতা নিপুণ গোস্বামী ডাঙৰিয়া তেখেতক মানে জীয়াই থাকোঁতে মানে লগ পোৱাৰ বহুত হেঁপাহ আছিলে কিন্তু আজি মৃত্যুত মানে লগ পাব লগা হ'ল গতিকে সেইকাৰণে হেক শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে আহিছো উভতি নোহোৱাৰ বাটেৰে অজন মুকুললৈ গুচি গ'ল চিৰহস অভিনেতা নিপুণ গোস্বামী গতিকে আপোনালোকক জনাব পাই বহুত দুখিত হৈছোঁ গতিকে সকলো অসমবাসী ৰাইজে আজি মানে চকু পানী টুকুলিছে গতিকে সকলোৱে গতিকে মোৰ লগত আছে আজি আৰু শাহু আছে গতিকে আমি তিনিজনে মিলি আহিলোঁ ইয়াতে কিবা ক'বা তোমালোকে দুখৰ দিন এটা বহুত বেয়া লাগিল গতিকে ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি গতিকে অকস্মাত হৈ গ'ল আজি 9:15 নেমকেয়াৰ হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰিছে গতিকে আমি অসমবাসী ৰাইজক জনাইছোঁ পুনৰবাৰ গতিকে ভিডিঅ'টো অলপ চাওক আপোনালোকে যাবলৈ চেষ্টা মানে শেষ শ্ৰদ্ধাঞ্জলি জনাম আগলৈ চাই থাকক ভিডিঅ'টো বলক জ্যোতিষিত্ৰ বনত ৰখা হৈছে আমাৰ অসমৰ জনপ্ৰিয় অভিনেতা নিপুণ গোস্বামী ডাঙৰীয়া দেৱক ইয়াতে লগ মানে শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ কাৰণে আহিলোঁ গতিকে ভিতৰত যাম এতিয়া সোমাই আমি গতিকে দেখুৱাই থাকিম এই ভিডিঅ'টোত আপোনালোকে চাই থাকিব পাৰিব আমাৰ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ ল'ৰা তৰুণ গগৈৰ গৌৰৱ গগৈ মানে মানে সাংবাদিকে কিবা কথা পাতি আছে চাওক ছাৰ আমাৰ ছাৰ গৌৰৱ ছাৰ গতিকে যাব ওলাইছে এতিয়া চিত্ৰপুৰত আহিছিলে আমাৰ নিপুণ গোস্বামী ডাঙৰীয়া দেৱক মানে আজি শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ বাবে মহন্দা আহিছে গতিকে শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ বাবে আহিছে জ্যোতি চিত্ৰপুৰত ভালে আছে ভালে আপোনাৰ ঠিক আছে আমিও আহিছোঁ গতিকে মহন্দাটো আহিছে ইয়াতে আজি শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ বাবে ফটোবিলাকে ইয়াতে চব বহুত মানে জনসংখ্যা পূৰা ভৰ্তি হৈ গৈছে আউটপষ্টৰ গোটেইবিলাক আছে চাওক পাৰি অজয় ভুকুণ্ডাও আছে এই আগত এয়াই হৈছে অজয় ভুকুণ্ডা গতিকে ইয়াতে সকলোবোৰ আহিছে আজি যিসকল মানে আমাৰ অসমীয়া চলচ্চিত্ৰ জীৱনৰ লগত বা চিৰিয়েল মানে জীৱনৰ লগত জড়িত হৈ আছে সকলোবোৰ আহিছে ইয়াতে চব মানে শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ বাবে আমিও আহিছোঁ আমাৰ অসমৰ একেবাৰে জ্যেষ্ঠ অভিনেতা লংকাকাণ্ড মানে ৰিলিজ হ'বলগীয়া চিনেমাখনৰ গোটেইবিলাক টিম আছে অযোধ্যা আছে আমাৰ আমাৰ অসমৰ গতিকে শেষ শেষ মানে আপোনাৰ যিখন লংকাকাণ্ড মানে অভিনয় কৰিছে নিপুণ গোস্বামী ডাঙৰীয়া তেখেত আজি আমাৰ শ্ৰদ্ধাঞ্জলি মানে শেষত শেষ নিশ্বাস ত্যাগ কৰিলে গতিকে চিনেমাখন তেখেতৰ মানে ভাল হ'ব বুলি আমি আশা কৰিছোঁ আপুনি দুষাৰমান ক'ব লাগে চিনেমাখন তেখেতৰ বহুত আশা আছিলে দুখন চিনেমা ডক্টৰ বেজবৰুৱাৰ লংকাকাণ্ড আৰু দুইখন চিনেমাই তেখেতৰ সপোনৰ চিনেমা আছিল আৰু দুইখন চিনেমাই তেখেতে আচলতে চাব নাপালে নিজে কৰিও কিন্তু তথাপিতো কাইলৈ প্ৰতিটো চিত্ৰত বৃহৎ চিনেমাখন ৰিলিজ হ'ব সকলো দৰ্শকে আহক তেখেতক এবাৰ সেই চিনেমাখন চাই তেখেতৰ অভিনয় সুমৰিব পাৰিব তেখেতক চিনেমাখন চাই তেখেতৰ সেই অভিনয়ক এবাৰ মনত পেলাব পাৰিব অনুভৱ কৰিব পাৰিব
আৰু সেই কাৰণে কাইলৈ আমি প্ৰতিল চিত্ৰগৃহত সিনেমাখন যেতিয়া মুক্তি হ'ব তাৰ প্ৰাক মুহূৰ্তত মানে শো টাইমৰ আমি মানে তাৰ আগত আমি নট পিছো অলৰেডি হৈ গৈছে কিন্তু শো কৰাৰ আগত আমি প্ৰত্যেকটো সিনেমা গৃহৰ কৰ্তৃপক্ষ মালিকক আমি আহ্বান জনাইছো যে এটা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান কৰে এটা শুভ প্ৰস্তাৱ কৰে আৰু ৰাইজসকল যিসকলে চাব আহে তেওঁলোকেও যেন এটা শ্ৰদ্ধা জনাব পাৰে আমাৰ প্ৰিয় শিল্পীগৰাকীক আৰু তেখেতৰ যি অৱদান আমি কেতিয়া পাহৰিব নোৱাৰোঁ আজি চলচ্চিত্ৰ উদ্যোগ তেখেতৰ কাৰণে আজি ইমানখিনিলে আমি আগবাঢ়িব পাৰিলোঁ তেখেতৰ যিমান সংখ্যক চিনেমা আছে অসমীয়া হিন্দী ধাৰাবাহিক হওক আমাৰ চিৰিয়েলতে হওক বা টিভিতে হওক আমাৰ চিনেমা পৰ্দাতে হওক ডাঙৰ সৰু ৰূপালী পৰ্দা সকলোতে তেখেত আচলতে মানে তেখেতৰ অভিনয় আমি চাব পাইছিলোঁ আৰু আমি প্ৰজন্মই তেখেতৰ অভিনয় চাই অভিনয়ৰ প্ৰতি আকৃষ্ট হৈ আচলতে আমি তেখেতক আদৰ্শ হিচাপে আমি মানি লৈছিলোঁ সেইকাৰণে আহক আপোনালোকে তেখেতৰ সেই ভাল ভাল যিবিলাক তেখেতে আমাক অৱদান দি থৈ গৈছে আমি বৰ্তমান কাইলৈ ৰিলিজ আৰু ডক্টৰ বেজবৰুৱা তেখেতৰ পৰিচালনা তেখেতৰ সপোনৰ এখন চিনেমা আমি সফল কৰিব লাগিব আৰু তেতিয়াহে তেখেতৰ মানে আত্মাহে মানে শান্তি পাব কাৰণ কি তেখেতৰ সৃষ্টিয়ে এটা তেখেতৰ যিখিনি আমাৰ অৱদান আগবঢ়ালে সেই অৱদানক আমি স্বীকৃতি দিওঁ অসমবাসীয়ে আৰু আমি যাতে তেখেতক সদায় আমাৰ হৃদয়ত সদায় জীয়াই ৰাখিব পাৰোঁ তাকে আমি সদায় আমি চেষ্টা কৰিব লাগিব আৰু নতুন প্ৰজন্মকো মই সেইটো কথাই মই আহ্বান জনাওঁ একবাৰলৈকে আমি লংকাকাণ্ডৰ ডক্টৰ বেজবৰুৱা চাম আমি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আজি ৰাজহুৱা শ্ৰদ্ধাঞ্জলি জ্যোতি চিত্ৰমৰ প্ৰাংগণত চলি আছে সকলো আহিছে আমি গভীৰ শোক প্ৰকাশ কৰিছোঁ তেখেতৰ আত্মাৰ সৎকৰীৰ বাবে ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ আৰু পৰিয়ালৰ সকলোকে আমি সমবেদনা জ্ঞাপন কৰিছোঁ ধন্যবাদ থাকিলে অজয় ডাক্তৰ আমি দেখি থাকোঁ প্ৰায় ভাল ভাল গান গাই আছে আমাৰ অসমৰ মাজত ভাল লাগিলে এইখিনি কথা কোৱাৰ বাবে আৰু ভাল ভাল আপোনাৰ গান একদম একদম আজি কটেৰাটো ইয়াতে ৰাখিব আমাৰ অসমৰ জনপ্ৰিয় অভিনেতা নিপন গোস্বামী ডাঙৰীয়া দেৱক শেষবাৰৰ পৰা লগ কৰিবলৈ আহিলোঁ শ্ৰদ্ধাঞ্জলি জনালোঁ গতিকে যিসকলে শ্ৰদ্ধাঞ্জলি জনাব বিচাৰিছে সেইসকলে আহিব পাৰি ইয়াতে লগ কৰিবৰ কাৰণে বহুত বেয়া লাগিছে বহুত দুখজনকভাৱে এই ভিডিঅ'টো বনাইছোঁ তো আশা কৰিছোঁ আপোনালোকেও শ্ৰদ্ধাঞ্জলি জনাব পাৰিব এই চেনেলটোৰ তৰফেদি গতিকে কি ক'ম আৰু ভাষা নাই এটা যুগৰ মানে পৰিসমাপ্তি ঘটিলে আজি এইখিনি চাব পাৰিব এটা জ্যোতিষ্য মনত ধুনীয়াকৈ ৰখা হৈছে আজি সকলোবোৰ লগ কৰিবলৈ আহিছে আপোনালোকে যদি ইচ্ছা কৰে জ্যোতিষিত্ৰপণ কাহিলীপাৰত আহিব পাৰে আজি ভিডিঅ'টো এইখিনিয়ে ক'ম আৰু বেলেগ ক'ব লগা ভাষা নাই গতিকে আপোনালোকে হয়তো এই চেনেলটোতে চাব পালে গতিকে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব বাই বাই সকলোকে জনাইছোঁ আৰু শেষ শ্ৰদ্ধাঞ্জলি আমাৰ অসমৰ জনপ্ৰিয় অভিনেতা নৃপেন গোস্বামী দেৱ ডাঙৰীয়ালৈ তো আশা কৰিছোঁ সকলোৱে চালে বাই বাই।